আপুনি ইউটিউবাৰ নেকি? যদি হয় নিশ্চয় ভিডিঅ' এডিট কৰোঁতে ক্ৰাইম মাষ্টাৰ, পাউডাৰ বা অইন কিবা ছফ্টৱেৰ ব্যৱহাৰ কৰে। যিবিলাকে এই এপ্লিকেশ্যনবিলাকৰ প্ৰ' ভাৰ্চন কিনিব নোৱাৰে তেওঁলোকৰ এটাই প্ৰধান সমস্যা থাকে, সেইটো হৈছে ৱাটাৰমাৰ্ক। প্ৰ' ভাৰ্চন নহ'লে ফুল এইচ ডি আৰু 4K ভিডিঅ' এডিট কৰিব নোৱাৰি আৰু ভিডিঅ'টোৰ একাষত ৱাটাৰমাৰ্ক ৰৈ যায়। চ' বন্ধুসকল, আজি আমি আপোনালোকক ফ্ৰীতেই এই এপবিলাকৰ প্ৰ' ভাৰ্চনৰ মজা লোৱাৰ উপায় দিম। চ' ভিডিঅ'টো সম্পূৰ্ণ চাওক, তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ইয়াৰ বাবে এটা এপ ডাউনলোড কৰিব লাগিব, সেইটো হৈছে এচি মাৰ্কেট। কিন্তু এই এপটো আপুনি প্লে ষ্ট'ৰত নাপাব। চ' ইয়াক ডাউনলোড কৰাৰ বাবে গুগল চাৰ্চ কৰিব লাগিব। আহক আমি চাৰ্চ কৰোঁ এচি মাৰ্কেট। ইয়াত যিটো প্ৰথম অপশ্যন আহিছে এচি মাৰ্কেট ক্ৰেক এপছ গেম মুড ফৰ এণ্ড্ৰইড, আহক ইয়াত ক্লিক কৰক। এই যিটো প্ৰথম অপশ্যন আছে ডাউনলোড নাও, ইয়াত ক্লিক কৰিলে এপটো ডাউনলোডিং ষ্টাৰ্ট হৈ যাব। এইবাৰ ডাউনলোড সম্পূৰ্ণ হৈ গ'ল, জাষ্ট চিম্পলি ইনষ্টল কৰি দিলে হৈ গ'ল। এই এপ্লিকেশ্যনটো সম্পূৰ্ণ ফ্ৰী হয়। ডন কৰি দিব। এবাৰ আপুনি যিটো ভিডিঅ' এডিটৰ এপ ইউজ কৰি আছে সেইটো জাষ্ট আনইনষ্টল কৰি দিব লাগিব। কাইন মাষ্টাৰ আৰু মই এইটো ডাইৰেক্ট আনইনষ্টল কৰি দিওঁ। এতিয়া এচি মাৰ্কেট এপটো অপেন কৰিম। হেল্ল' ইয়াত চাৰ্চ বাৰত চাৰ্চ কৰিলে হ'ল কাইন মাষ্টাৰ। কাইন মাষ্টাৰ এতিয়া জাষ্ট ডাউনলোড। এপটো ডাউনলোড হোৱাৰ পিছত আপুনি ইয়াতে সম্পূৰ্ণ ফ্ৰীতে কাইন মাষ্টাৰৰ প্ৰ' ভাৰ্চন ইউজ কৰিব পাৰিব। বনাবলৈ দেখিছে ইয়াত এতিয়া কোনো ধৰণৰ ৱাটাৰমাৰ্ক দেখা পোৱা নাই। বন্ধুসকল, যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল লাগিলে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।